যিখন অসমত এপালি চাধা নিদিয়াৰ কাৰণে ট্ৰেক্টৰ দি এজন মানুহৰ খেতি নষ্ট কৰি দিব পাৰে, যিখন অসমত হাঁহৰ মাংস বনাই নিদিয়াৰ কাৰণে বন্ধুৱে বন্ধুক মাৰি দিব পাৰে, যিখন অসমত নিজৰ ভাইক এআঙুল মাটিৰ কাৰণে হত্যা কৰিব পাৰে, সেইখন অসমত আজি অসম চৰকাৰে এটা প্ৰচেছ আৰম্ভ কৰিছে। সকলোৱে নিশ্চয় জ্ঞাত। খিলঞ্জীয়াৰ সুৰক্ষাৰ নামত যিসকল খিলঞ্জীয়া লোক আছে সেইসকলে মাৰণাস্ত্ৰৰ কাৰণে এপ্লাই কৰিব পাৰিব, তেওঁলোকে লাইচেঞ্চ পাব আৰু চৰকাৰে তেওঁলোকৰ বিষয়সমূহ চালি জাৰি চাব বুলি কৈছে। কি বিষয় চালি জাৰি চাব সেইটো আমি নাজানো, সেই বিষয়টো চালি জাৰি তেওঁলোকক লাইচেঞ্চ প্ৰদান কৰিব বুলি কৈছে। এতিয়া আজিৰ কথাটো আমি আলোচনা কৰিম যে সাধাৰণ জনসাধাৰণৰ ওচৰত, পাব্লিকৰ ওচৰত এনেকৈ মাৰণাস্ত্ৰ ৰাখিবলৈ অনুজ্ঞাপত্ৰ দিয়াটো সঁচাই প্ৰয়োজনীয় হয়নে? সাধাৰণ জনসাধাৰণৰ ওচৰত যদি এনেদৰে মাৰণাস্ত্ৰৰ অনুজ্ঞাপত্ৰ দিয়া হয়, কিমান দূৰ অসমৰ ভৱিষ্যত সুৰক্ষিত থাকিব? ভাইৰ মাজত সুৰক্ষা হ'বনে? অসমৰ জনসাধাৰণ শান্তিৰ মাজত থাকিব পাৰিবনে? ভৱিষ্যতলৈ কেনেকুৱা হ'বলৈ গৈ আছে অসমৰ পৰিস্থিতি, সেই বিষয়ে নাজানো। তাৰ বিষয়ে আজি অকণমান আলোচনা কৰিম। তেনেহ'লে নমস্কাৰ বন্ধুসকল, মই ভাৰ্গৱ ভূষণ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা আচলতে বেলেগ ভিডিঅ' লৈ আজি আপোনালোকৰ মাজত আহিছোঁ। বিষয়টো অকণমান স্পৰ্শকাতৰ বিষয় হয়, যিহেতু কেইদিনমানৰ পৰা সামাজিক মাধ্যমত চৰ্চিত হৈ থকা এটা বিষয় যে খিলঞ্জীয়াৰ সুৰক্ষাৰ নামত চৰকাৰে যি অনুজ্ঞাপত্ৰ প্ৰদান কৰিব তাৰ কাৰ্য ইতিমধ্যে আৰম্ভ হৈছে। হিমন্ত বিশ্ব শৰ্মাই সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে ঘোষণা কৰিছে নিজৰ সামাজিক মাধ্যমৰ জৰিয়তে যে তেওঁলোকে এটা পৰ্টেল মুকলি কৰি দিব আৰু তাৰ জৰিয়তে যি মাৰণাস্ত্ৰ তাৰ অনুজ্ঞাপত্ৰৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু আচলতে এই বিষয়ত সামাজিক মাধ্যমত ইয়াৰ ছাপৰ্টত আৰু এগেইনষ্টত দুইটা বিষয়তে বহুতজনে বিভিন্ন মতামত আগবঢ়াইছে, বিভিন্নজনে ইয়াৰ সমৰ্থনত আগবঢ়াইছে। তেওঁলোকৰ চিন্তা হৈছে যে খিলঞ্জীয়া মানুহখিনি যদি সুৰক্ষিত নাথাকে তেনেহ'লে অসমৰ ভৱিষ্যত কি হ'ব? ঠিক তেনেদৰে ইয়াৰ বিপক্ষত থকা মানুহখিনিয়ে কৈছে যে অসমৰ মানুহৰ হাতে হাতে যদি মাৰণাস্ত্ৰ হয়, পিষ্টল হয়, সাধাৰণ কথাৰ বাবেই ইজনে সিজনৰ মাজত কাজিয়া লাগিলে যদি সেই মাৰণাস্ত্ৰটো ব্যৱহাৰ কৰে তেনেহ'লে কেনেকৈ সুৰক্ষিত থাকিব সাধাৰণ জনতা? বাৰু সেয়া সকলোৰে মতামত। আজি মই মোৰ মতামতটো দিবলৈ চেষ্টা কৰিম, যিহেতু মই আৰ্ম ফ'ৰ্চৰ লগত জড়িত হয়। গতিকে এই ক্ষেত্ৰত আচলতে কিমান দূৰ সুৰক্ষিত হয় অকণমান নিজৰ মতামতটো দিবলৈ চেষ্টা কৰিম। বন্ধুসকল, বেছি বহলাই নকওঁ। কেইদিনমানৰ আগতে হৈ যোৱা আমাৰ নিচেই চুবুৰীয়া ৰাষ্ট্ৰ নহয়, ক্ষমা কৰিব, ৰাজ্য মণিপুৰৰ অৱস্থা আপোনালোকে নিশ্চয় জানে। যি দুটা গোষ্ঠীৰ মাজত সংঘৰ্ষ হৈ বৰ্তমানলৈকেও মণিপুৰৰ যি অৱস্থা সেয়া সাধাৰণ অৱস্থালৈ আহিব পৰা নাই। আৰু বন্ধুসকল, আপোনালোকে নিশ্চয় জানে যে বৰ্তমানেও যি মণিপুৰত ৰাষ্ট্ৰপতিৰ শাসন অব্যাহত আছে। দুটা গোষ্ঠীৰ মাজত, দুটা জাতিৰ মাজত লাগা যি সংঘৰ্ষ, সেই সংঘৰ্ষই মণিপুৰখন কেনেদৰে তপতপকৈ জ্বলাই তুলিছিল নজনা হয়তো কোনো নাই। সাধাৰণ জনতাক আচলতে সুৰক্ষা দিবৰ কাৰণে যি আৰ্ম ফ'ৰ্চ আছে, আৰক্ষী প্ৰশাসন আছে, সেই আৰক্ষী প্ৰশাসনক আচলতে সাধাৰণ জনতাই নিজৰ যি মাৰণাস্ত্ৰ আছে, অস্ত্ৰ আছে, সেয়া দি তেওঁলোকৰ দুটা জাতিৰ মাজত হোৱা সংঘৰ্ষৰ উপৰিও এই আৰ্ম ফ'ৰ্চসমূহকো তেওঁলোকে এটেক কৰিছে। গতিকে বন্ধুসকল, বেছি ডিটেইলছত ক'বলৈ নাযাওঁ। এনেকুৱা এটা পৰিস্থিতি আমাৰ অসমতো হৈ যোৱাটো ডাঙৰ কথা নহয়, যেতিয়া সকলোৰে হাতে হাতে অস্ত্ৰসমূহ হ'ব। আৰু বন্ধুসকল, যিহেতু চৰকাৰে এইটো বিষয়লৈ মাৰণাস্ত্ৰসমূহ দিম বুলি কৈছে যে খিলঞ্জীয়া সুৰক্ষাৰ স্বাৰ্থত যি অসমৰ সীমান্ত জেগাসমূহত তেওঁলোকে যি বন্দুকৰ লাইচেঞ্চ দিম বুলি কৈছে, এতিয়া মোৰ এটা প্ৰশ্ন, যদি খিলঞ্জীয়াৰ সুৰক্ষা দিব পৰা নাই চৰকাৰে, তেনেহ'লে যি অসম আৰক্ষীত হাজাৰ হাজাৰ ভৰ্তি কৰাই আছে, নতুনকৈ অসমৰ যি কমাণ্ডো বেটেলিয়ন খুলিছে, অসম আৰক্ষীৰ নতুন বেটেলিয়নৰ সংখ্যা বঢ়াইছে, আৰক্ষীৰ সংখ্যা বঢ়াইছে আৰু স্মাৰ্ট পুলিচ বুলি যি অসম আৰক্ষীক বৰ্তমান কয়, লগতে প্ৰেচিডেণ্ট কালাৰ পাবলৈ সক্ষম হৈছে অসম আৰক্ষী। আৰু সেই আৰক্ষীসমূহ অসম আৰক্ষীৰ উপৰিও বিভিন্ন চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ, CRPF হওক, বেলেগ কেন্দ্ৰীয় ফ'ৰ্চসমূহ অসমত বৰ্তমান আছে। গতিকে এই ফ'ৰ্চসমূহ থকাৰ উপৰি আৰক্ষী প্ৰশাসন
থকা সত্ত্বেও যদি অসমৰ খিলঞ্জীয়াসমূহ সুৰক্ষিত নহয় তেনেহ'লে এই আৰক্ষী প্ৰশাসন কিবা থকাৰ অৰ্থ আছেনে? যদি সকলোৰে হাতে হাতে পিষ্টল থাকেই, সকলো সাধাৰণ জনতাৰ হাতত যদি মাৰণাস্ত্ৰ থাকিব পাৰি, তেনেহ'লে এই আৰক্ষী প্ৰশাসন বা আৰ্ম ফৰ্চেছসমূহ থকাৰ কোনো অৰ্থই নাই। অসমৰ পৰা এই যি আৰ্ম ফৰ্চসমূহ আছে আঁতৰাই দিয়ক, সকলোৰে হাতে হাতে পিষ্টল দি দিয়ক, কোনো দৰকাৰ নাই অসম আৰক্ষীত নতুন পষ্ট উলিয়াব, যিহেতু সকলোৰে হাতত পিষ্টল থাকিবই। খিলঞ্জীয়াৰ সুৰক্ষাৰ কথা আছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমি ৰাজনীতি বুজি নাপাওঁ, কিন্তু আচলতে এইটো যিটো সিদ্ধান্ত লোৱা হৈছে সেইটোৱে আচলতে খিলঞ্জীয়াৰ সুৰক্ষাটো দূৰৰে কথা, নিজে নিজৰ মাজত কাজিয়া লাগিলে নিজৰ মাজতে আচলতে মৰা কটা হত্যাৰ সংখ্যাহে আচলতে বেছি দেখিবলৈ পোৱা যায়। তেনেকুৱা এটা প্ৰতিচ্ছবিহে আচলতে চকুৰ সন্মুখত ভাঁহি আহে, যিদৰে মণিপুৰত সংঘৰ্ষ হৈ গৈছিলে। সৰু সৰু কথাত সাধাৰণ কিবা এটা লাগিলে বন্দুকটো উলিয়াই দিব, ইটোৱে সিটোক ভাবুকি দিব, আৰু বহুতো নহ'বলগীয়া ঘটনা আচলতে হ'বলৈ গৈ আছে। অকল যি আৰ্ম ফৰ্চসমূহ আছে সেই আৰ্ম ফৰ্চসমূহ আচলতে তেওঁলোকৰ হাতত মাৰণাস্ত্ৰসমূহ থাকিলেও, শস্ত্ৰসমূহ থাকিলেও তেওঁলোকে চলাব নোৱাৰে, ব্যৱহাৰ কৰিব নোৱাৰে। আপোনালোকে নিশ্চয় জানে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট আছে, আৰু সেই এক্ট অনুসৰি যিখন জিলাত সেই এক্ট লাগু হয় সেই ঠাইডোখৰতহে তেওঁলোকৰ হাতত স্পেচিয়েল পাৱাৰটো থাকে, আৰু ইচ্ছা কৰিলেও তেওঁলোকে গুলি মাৰি দিব নোৱাৰে। তেওঁলোকক মাৰিবলৈ আহিলেও তেওঁলোকে গুলি মাৰি দিব নোৱাৰে। তেনেকুৱা বহুত ধৰণৰ ৰুল আছে। তেনে ক্ষেত্ৰত সাধাৰণ জনতাৰ হাতত পিষ্টল দি কিমানখিনি সুৰক্ষিত হ'ব, কিমান সুৰক্ষা দিব, সেইটো কি সিদ্ধান্ত লৈছে সেইটো চৰকাৰে জানিব। আচলতে ৰাজনীতিৰ কথা আমি বুজি নাপাওঁ। আপোনালোক ৰাজনীতিৰ মাজত কিছুমান সিদ্ধান্ত লৈ সাধাৰণ জনতাৰ মাজত কিছুমান বিভ্ৰান্ত কৰিবলৈ আচলতে নাযাব, এইটো অনুৰোধ জনাইছোঁ। কাৰণ ইয়াৰ এগেইনষ্টতে সামাজিক মাধ্যমতে কমেণ্টসমূহ চালে দেখা পাব এই বিষয়টোৰ ওপৰত আচলতে কিমান কমেণ্ট বক্সতে কিমান হিংসা, কিমান যুদ্ধ আচলতে দেখিবলৈ পোৱা গৈছে। তেনেস্থলত যদি সঁচাই আমাৰ হাতত এটা বন্দুক থাকে, আপুনি নিজে কল্পনা কৰি চাওক, যদি আপোনাৰ হাতত বন্দুক থাকিব, যেতিয়া আপোনাক কোনোবাই কিবা এটা কথা ক'ব আৰু আপোনাৰ সামান্য কথাত খং উঠি গ'লে চিধা বুজি পাইছে। বাকী সাধাৰণ জনতাক সুৰক্ষা দিবলৈ যোৱা আৰ্ম ফৰ্চসমূহকো যে তেওঁলোকে সাধাৰণ জনতাই কেতিয়াবা ক্ষুণ্ণ হৈ পিষ্টল নচলাব সেইটো কোনো গেৰেণ্টি নাই। কাৰণ আমি মণিপুৰত দেখিছোঁ কেনেদৰে সাধাৰণ জনতাই আৰ্ম ফৰ্চসমূহৰ ওপৰত আক্ৰমণ চলাইছে, গুলি চলাইছে। সেই দৃশ্য আমি পাহৰি যোৱা নাই, বৰ্তমানো শান্ত হোৱা নাই মণিপুৰ। বাকী মোৰ ফালৰ পৰা যদি ক'বলৈ যাওঁ, যিহেতু মই আৰ্ম ফৰ্চৰ লগত জড়িত, এইটো চৰকাৰে আচলতে একেবাৰে শুদ্ধ সিদ্ধান্ত লোৱা নাই। যদি তেওঁলোকে চৰকাৰে খিলঞ্জীয়াক সুৰক্ষা দিব পৰা নাই, সেইটো চৰকাৰৰ আচলতে বিফলতা। কিন্তু খিলঞ্জীয়াক সুৰক্ষাৰ দিয়াৰ নামত সাধাৰণ জনতাৰ হাতে হাতে পিষ্টল জুলি দিয়া এইটো কোনো কাৰণত সমৰ্থন হ'ব নোৱাৰে। নিশ্চয় বিভিন্নজনে ইয়াৰ সমৰ্থনত আগবঢ়াইছে। যিসকলে সমৰ্থনত আগবঢ়াইছে বন্ধুসকল, আপোনালোকে ইয়াৰ যিটো হ'বলগীয়া বিপদ সেইটো আপোনালোকে ভাবি চোৱা নাই। আৱেগক লৈ আপোনালোকে কিছুমান কথা কৈ আছে। মই জানো এই ভিডিঅ'টো মোৰ সৰু চেনেল, বেছি মানুহে নাচাব ভিডিঅ'টো, কিন্তু যিসকলে চাই এবাৰ হ'লেও ভাবি চাব। এই ভিডিঅ'টো দিয়াৰ কাৰণে বহুতে মোক বেয়াও পাব, গালি দিব পাৰে, কিন্তু যিটো সঁচা কথা সেইটো ক'বই লাগিব। নিজৰ মতামতটো মই আগবঢ়াইছোঁ। বাকী আপোনালোকে এবাৰ সুস্থ মগজুৰে ভাবি চাব যে খিলঞ্জীয়াৰ সুৰক্ষাৰ নামত হাতে হাতে লাইচেঞ্চ দিয়াটো কিমান জৰুৰী। বাকী আপোনালোকৰ সিদ্ধান্ত যদি ভিডিঅ'টো চাই আছে কমেণ্টত জনাবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় অসম।